2012 চনত হোৱা অসম টেট পৰীক্ষাৰ প্ৰথম প্ৰশ্নকাকতৰ শিশুৰ বিকাশ আৰু শিক্ষণ বিজ্ঞানৰ 15টা প্ৰশ্নোত্তৰ। বাল্যকালত শিশুৱে বিষয়জ্ঞান লাভ কৰে সমাজৰ পৰা, মাক দেউতাকৰ পৰা, সমনীয়া দলৰ পৰা আৰু ওপৰৰ আটাইকেইটা। শুদ্ধ উত্তৰটো হ'ল ওপৰৰ আটাইকেইটা। শিক্ষণত উদ্দীপকৰ সংযোগ সাধন হয় অতীত অভিজ্ঞতাৰ লগত, প্ৰতিক্ৰিয়াৰ লগত, আচৰণৰ লগত, আৰু ইয়াৰ এটাও নহয়। শুদ্ধ উত্তৰটো হ'ল প্ৰতিক্ৰিয়াৰ লগত। তলৰ কোনটোৱে বংশগতি নিৰ্ধাৰণ কৰে? নিউৰনে, ৰক্তকোষে, জিনে আৰু ডিম্বকোষে? শুদ্ধ উত্তৰটো হ'ল জিনে। মানসিক স্বাস্থ্যবিজ্ঞান জড়িত হৈ আছে শাৰীৰিক স্বাস্থ্যৰ লগত, মানসিক স্বাস্থ্যৰ লগত, সমাজৰ লগত আৰু ওপৰৰ আটাইকেইটা। শুদ্ধ উত্তৰটো হ'ল মানসিক স্বাস্থ্যৰ লগত। বুদ্ধংকক প্ৰকাশ কৰা হয়, বুদ্ধংক ইকুৱেল বয়স বাই পৰিপক্কতা ইনটু 100, মানসিক বয়স বাই কালিক বয়স ইনটু 100, কালিক বয়স বাই মানসিক বয়স ইনটু 100 আৰু পৰিপক্কতা বাই মানসিক বয়স ইনটু 100। শুদ্ধ উত্তৰটো হ'ল মানসিক বয়স বাই কালিক বয়স ইনটু 100। পিয়াজেৰ মতে 7 বছৰ বয়সৰ পৰা 11 বছৰ বয়সলৈ শিশুৰ বিকাশৰ স্তৰটোক জনা যায় প্ৰণালীবদ্ধ ব্যৱহাৰ স্তৰ, মূৰ্ত ব্যৱহাৰ স্তৰ, ইন্দ্ৰিয় আৰু পেশীৰ বিকাশৰ স্তৰ আৰু প্ৰতীকী বিকাশ বা প্ৰাক প্ৰত্যয়মূলক স্তৰ। শুদ্ধ উত্তৰটো হৈছে মূৰ্ত ব্যৱহাৰ স্তৰ। পাৰ্চনেলিটি শব্দটো উদ্ভৱ হৈছে জাৰ্মান শব্দৰ পৰা, ইংৰাজী শব্দৰ পৰা, লেটিন শব্দৰ পৰা আৰু গ্ৰীক শব্দৰ পৰা। শুদ্ধ উত্তৰটো হ'ল লেটিন শব্দৰ পৰা। ব্যক্তিত্বৰ ইড ইগো আৰু ছুপাৰ ইগোৰ ধাৰণা কোনে আগবঢ়াইছিল? আইজেংকে, অলপৰ্টে, ফ্ৰয়েডে আৰু ইয়ঙে? শুদ্ধ উত্তৰটো হ'ল ফ্ৰয়েডে। কোন চনত বিনে ছাইমনে বুদ্ধিৰ প্ৰথম অভিক্ষা আগবঢ়াইছিল? 1905 চনত, 1908 চনত, 1911 চনত আৰু 1937 চনত? শুদ্ধ উত্তৰটো হ'ল 1905 চনত। সৃষ্টিশীলতা প্ৰধানকৈ দেশৰ লগত জড়িত। চিন্তন, বুদ্ধি, ব্যক্তিত্ব আৰু আগ্ৰহ। শুদ্ধ উত্তৰটো হ'ল চিন্তন। গেইটছৰ মতে শিকন হৈছে দেশৰ দ্বাৰা আচৰণৰ সংশোধন কাৰ্য। অভিজ্ঞতা আৰু প্ৰশিক্ষণ, জ্ঞান আৰু কৌশল, ৰীতি নীতি আৰু আচাৰ ব্যৱহাৰ আৰু আগ্ৰহ আৰু অভিৰুচন। শুদ্ধ উত্তৰটো হ'ল অভিজ্ঞতা আৰু প্ৰশিক্ষণ। তলৰ কোনটো উপাদানে বিকাশত সহায় কৰে? বংশগতি, পৰিৱেশ, মনোবৈজ্ঞানিক কাৰকসমূহ আৰু
ওপৰৰ আটাইকেইটা। শুদ্ধ উত্তৰটো হ'ল ওপৰৰ আটাইকেইটা। শ্ৰেণীকোঠাত অভিৰোচনৰ সৃষ্টি কৰিব পাৰি পুৰস্কাৰৰ যোগেদি, উদগনিৰ যোগেদি, মৰম আৰু সহানুভূতিৰ যোগেদি আৰু ওপৰৰ আটাইকেইটা। শুদ্ধ উত্তৰটো হ'ল ওপৰৰ আটাইকেইটা। ফলাফলৰ নীতিটো আগবঢ়াইছিল ফ্ৰয়েডে, থাৰ্ষ্টেনে, থৰ্ণ্ডাইকে আৰু হালে। শুদ্ধ উত্তৰটো হ'ল থৰ্ণ্ডাইক। অন্তৰ্দৰ্শন তলৰ কোনটোৰ ওপৰত নিৰ্ভৰশীল? প্ৰচেষ্টা আৰু ভুল, জ্ঞান আৰু বুদ্ধি, বৃদ্ধি আৰু আগ্ৰহ। শুদ্ধ উত্তৰটো হ'ল জ্ঞান আৰু বুদ্ধি। ধন্যবাদ দৰ্শকসকল, ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে। যদিহে ভিডিঅ'টো ভাল লাগিছে অনুগ্ৰহ কৰি লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যদি আপুনি আমাৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।